কোণে দুৱাৰৰ টুকুৰি আছে। এ প্ৰভু, মানুহজনে কিয় এনেকুৱা কৰিছে? কলৈ যাম মই এতিয়া? গলগৈ চাগে। ভয় ভয় ভাব এটা লাগি আছে। এইজন মানুহে মোক বাটৰ পৰা তুলি আনি আশ্ৰয় দিছে, আৰু সেই মানুহজনৰ বিষয়ে মই ইমান বেয়াকৈ ভাবিব লাগেনে? দিবাকৰ, ইয়াক ৰাতিপুৱাৰ পৰা কিয় ফোন কৰিলে? হেল্ল', কি কৈছা? অহা সপ্তাহত আহিব। ঠিক আছে ঠিক আছে, আগতে আহি লওকচোন। মই কি কৰিব লাগে কৰিম নহয়। অঁ, আহি পোৱাৰ পিছত মোক কণ্টেক্ট কৰিলেই হ'ল। সময় তাৰমানে নিকট আহি পালেহি কথাবোৰ ৰাণীক জনাই দিবৰ হ'ল। ৰাতিপুৱা ৰাতিপুৱাই এইটো কিনাকাৰে হাজৰিকাই সুধিলে। বোলো কথাটো কি? মই ক'লো লাহে লাহে গম পাব, ৰ'ব। কি ভাবি আছ? মোৰ ঘৰত সেন্দুৰ ৰাখিলে বেয়া পাম বুলি ভাবিছ নেকি? নাপাওঁ, পোৱা হ'লে মই নিজে আনি দিওঁ নেকি? মই এইবোৰ ভাবি থকা মানুহ নহয়। অপৰাজিতা সহযোগ কৰিলে ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম, তাকে ফেচ ৰেহে ব্ৰাইট অৰ স্কিন ভি ৰেহে টাইট। চুলিয়ে সকলো সমস্যাই দূৰ কৰে। চেচা মোৰ চুলিৰ বিশেষজ্ঞ। পাইয়ে য়েলো ডায়মণ্ড ৰিংছ কে সাথ চিপকুটা স্প্ৰে, টেষ্ট ভি বঢ়িয়া চিপকুটা স্প্ৰে। আৰু ক্লোজ আপ, বেছি সতেজতা ভৰা নতুন ক্লোজ আপ টুথপেষ্ট।